हेलो फ्रेंड्स माइनी किचन एंड ब्लॉगर अन्य एटी भिडिओले आपोनालोकक पुनरबार स्वागतम जनाइछो। आशा करू सकलो भाले आछे आरु आमारो भाले। आजि आपोनालोकर कारणे एटा कसु हाकर धुनिया टेस्टी रेसिपी लै आइछो आरु ए रेसिपी भिडत बेसी बस्तु एकु ना लागे आरु खाइयो इमान धुनिया लागे। आशा करू आपोनालोके एबार ए कसुबिध एनेदरे बनाय ट्राइ करि साबो आरु जि हकले बनाइसे तेनलोके निश्चय गम पाइसे खाइ केनेकुवा लागे। এইখিনি কচু লৈ লৈছো, হৰু ডাঙৰ সব মিক্স আছে। আৰু এইখিনি যদি পাৰে আপোনালোকে কাটি পেলাই এদিন থৈ দিব, ডাইৰেক্ট আনি খালে হয়তো খজব পাৰে কিছুমানক। মই কিন্তু লগালগ আনি লগালগ বনাইছো কচু শাকখিনি। এতিয়া এইখিনি ভালদৰে ইয়াৰ চুচটো আঁতৰাই এনেদৰে টুকুৰা টুকুৰিকৈ কাটি লৈছো। কচু শাকৰ পৰা কলা পানীটো যাবৰ কাৰণে অলপ দেৰি পানীতে এনেদৰে তিয়াই থৈ দিম। কচু শাকখিনি বনাবৰ কাৰণে কেতামান জলকীয়া সৰহকৈ লৈ লৈছোঁ, অলপমান জ্বলা কৰিম। দুটা পিঁয়াজ লৈছোঁ, কেইফুটামান সৰহকৈ নহৰু লৈছোঁ, এটুকুৰা আদা লৈছোঁ আৰু এটা ডাঙচাই আম লৈছোঁ। এতিয়া আমৰ বতৰ, সেইটো কাৰণে আমৰ লগত মানে কচু শাক কেনেদৰে বনায় সেইটো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, একদম স্কিপ নকৰাকৈ। আৰু আমখিনি এনেদৰে সৰু সৰুকৈ কাটি ল'ব চকল চকলকৈ। আৰু কচুখিনিও এনেদৰে ধুই পেলাই এটা ফুটা লগা খৰাহীত মানে থৈ দিছোঁ পানীটো যাবৰ কাৰণে। এতিয়া এখন কেৰাহী পাতি লৈছোঁ গেছত আৰু ইয়াত একো দিয়া নাই, ডাইৰেক্ট কচুখিনি দি দিছোঁ। গোটেইখিনি কচু কেৰাহীখনত দিয়াৰ পাছতে ইয়াত আধা গিলাচমান এতিয়া ঠাণ্ডা পানী দি দিছোঁ। ঠাণ্ডা পানী এইটো কাৰণেই দিছোঁ যাতে কচুখিনি তলত নেলাগে কেৰাহীখনত, নহ'লে তলত লাগি গ'লে দেয়া দেয়া গোন্ধ এটা আহিব, জ্বলা জ্বলা গোন্ধ এটা। সেইটো কাৰণে এনেদৰে আধা গিলাচমান পানী দি দিব। আৰু এতিয়া কচুখিনিত মই এখন কাঁহীয়েদি ঢাক মাৰি দিছোঁ আৰু গেছটো একদম ল' ফ্লেমতে ৰাখিব। মাজতে এবাৰ ঢাকনখন আঁতৰাই লৰাই দিব ভালদৰে। গোটেইখিনি ভালদৰে লৰাই দিয়া পাছত আকৌ ঢাকনখন পুনৰ এবাৰ বন্ধ কৰি দিব। এনেদৰে প্ৰায় আপোনালোকে কচুখিনি ভালকৈ নিসিজালৈকে এনেদৰে সিজাই থাকিব লাগিব, নহ'লে আধা সিজা কৰিলে কচুখিনি হয়তো খজিয়াবও পাৰে। সেইটো কাৰণে আপোনালোকে ভাপতে ভালদৰে এইটো সিজাই ল'ব। গোটেইখিনি ভালদৰে ভাপতে সিজি গৈছে, দেখিছেনে? ইয়াত ইমানখিনি কচু দিছিলোঁ আৰু কিমানকণ হ'লগৈ সিজি সিজি। আৰু এতিয়া এইখিনি এটা বাতিত নমাই ল'ম। নমাই লোৱাৰ পাছত মই কি কৰিম আপোনালোকে ভিডিঅ'টো কিন্তু শেষলৈকে চাব, মাজতে যদি স্কিপ কৰে তেতিয়াহ'লে বুজি নাপাব। আকৌ কেৰাহীখন এনেদৰে গেছতে বহাই ল'লোঁ। বহাই লোৱাৰ পাছত এতিয়া ইয়াতে মই মিঠাতেল দিম। মিঠাতেলো বহুত দিয়া নাই, প্ৰায় 2 চামুচমানৰ জোখাহে মিঠাতেল দিছোঁ, ইয়াত দেখিছে নহয় আপোনালোকে। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ আৰু গৰম হোৱাৰ পাছতে ইয়াত সৰু চামুচ এখনেৰে আধা চামুচ গোটা জিৰা দি দিম। জিৰাকেইটা অলপমান ফুটিবলৈ দিছোঁ, তেতিয়া মানে ইয়াৰ গোন্ধটো ধুনীয়া আহে। এতিয়া ইয়াতে আকৌ শুকান জলকীয়া দি দিম। শুকান জলকীয়াকেইটাও ৰঙচুৱা হ'বলৈ দি লৈছোঁ। এতিয়া ইয়াতে তেজপাত 3 খিলা দি দিছোঁ। গোটেইখিনি ৰঙচুৱা হোৱাৰ পাছত এতিয়া ইয়াত কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। এতিয়া পিঁয়াজখিনিও ভালদৰে ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি থাকিম। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পাছত ইয়াত আদা নহৰুখিনি মই থেথেলাই ৰাখিছিলোঁ, এই থেথেলাই ৰখা আদা নহৰুখিনি দি দিছোঁ। আপোনালোকে মিক্সিটো পিচি দিব পাৰে। আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। আদা নহৰুখিনি ৰঙচুৱা হোৱাৰ পাছতে ইয়াত মই সৰু সৰুকৈ কাটি ৰখা আমখিনি দি দিছোঁ। আমটো যদি টেঙা হয় তেতিয়াহ'লে এফালহে দিব, যদি মিঠা টাইপৰ হয় তেতিয়াহ'লে গোটেইটো দি দিব। আৰু এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াত এতিয়া সোৱাদ অনুসৰি মই নিমখ দি লৈছোঁ। নিমখটো আপোনালোকে যিমানখিনি বনায় সিমানটো পৰিমাণেই দি ল'ব। আৰু লগতে আধা চামুচমান হালধি পাউডাৰ দিছোঁ। নিমখ হালধি দিয়াৰ পাছত ইয়াত অকণমান পানী মিহলাই দিছোঁ, তলত লগাৰ দৰে হৈছে সেইটো কাৰণে এনেদৰে অকণমান পানী মিহলাই দিব। এতিয়া এইখিনি যেতিয়ালৈকে আমখিনি নিসিজে তেতিয়ালৈকে এনেদৰে লৰাই থাকিম। আমখিনি সিজোতে বেছি সময় নালাগিলে কাৰণ আমটো অকণমান পকা টাইপৰ হৈছিলে। আৰু ইয়াতে এতিয়া বইল কৰি ৰখা কচুখিনি দি দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই দিম। কচু শাকৰ লগত যদি আম দি বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ বনাই খাব। আৰু আপোনালোকে দেখিলে ইয়াত মই একো মছলা একো ব্যৱহাৰ কৰা নাই, খালি আদা নহৰু আৰু নিমখ হালধি সেইখিনিয়ে দিছোঁ। আৰু লাষ্টত অকণমান গৰম মছলা দিম, সেইখিনি চাই থাকিব। আৰু নিমখটো কম হৈ গৈছিলে কাৰণে ইয়াত আৰু অকণমান নিমখটো দি দিলোঁ। আৰু এইখিনি গোটেইখিনি এতিয়া ভালদৰে আকৌ লৰাই দিছোঁ।
এই কচু শাকখিনি বনাবলৈ বেছি সময়ও প্ৰয়োজন নহল, পটককৈ হৈ গ'ল আৰু খায়ো বহুত ধুনীয়া টেষ্টি লাগিলে। আৰু এতিয়া ইয়াত অকণমান দেখিছে নহয়, মানে আধা চামুচতকৈ কম গৰম মছলা দি দিছোঁ। আকৌ গোটেইখিনি ভালদৰে লৰাই পেলাই এতিয়া গেছটো বন্ধ কৰি দিম। আৰু এয়া একেবাৰে আপোনালোকে সহজতে বনাব পৰা কচু শাকৰ এটা টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। ৰেচিপিটো চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ পুনৰ এটা অন্য ভিডিঅ'তে আপোনালোকক লগ পাম। তেতিয়ালৈকে বাই বাই।